Hi, my loves. Already, winter start and Delhi iman thanda porise. Ha, aru thanda din buli kole dry skin, dry lips. Mur skin kintu dry no hoy de, karon moi khub care lo. Body moi hydrated rakhu. Aru moi use koru cold cream, cold moisturizer. Jitu mur skin khonok khub hydrated kori rakhe. Aru moi lips. Dryness nai. আপোনালোকে নিশ্চয় আইডিয়া পাইছে কিহৰ ওপৰত কথা পাতিম। এইটো এটা ৰিকুৱেষ্টেড ভিডিঅ' হয়। য়েছ, আজিৰ ভিডিঅ'টোত ড্ৰাই লিপছ আৰু ঠাণ্ডাৰ দিনত আমি আমাৰ লিপছক কেনেকৈ কেয়াৰ কৰিব লাগে তাৰ ওপৰত বনাইছোঁ আজিৰ ভিডিঅ'টো। এই ভিডিঅ'টোত মই কেইটামান হোম ৰেমেডিজ শ্বেয়াৰ কৰিম আৰু এই হোম ৰেমেডিকেইটা যদি আপোনালোকে ট্ৰাই কৰে ঘৰত তেতিয়াহ'লে আপোনালোকে পাব পিংক এণ্ড বেবী ছফ্ট লিপছ। কিন্তু কি জানে, মই আগতেও কৈছোঁ এইটো কথা, আপোনালোকে এক্সটাৰ্নেলি যিমান কি বস্তু নলগাওক কেলে যদি ইণ্টাৰনেলি আপোনালোক হেল্ডি নহয় তেতিয়াহ'লে সেয়া আপোনালোকৰ স্কিনত আপোনালোকৰ বডিত ভিজিবল হ'বই। আৰু ইণ্টাৰনেল বুলি ক'লে কি বুজি পায় আপোনালোকে? য়েছ, ইণ্টাৰনেল মানে হ'ল আপোনালোকৰ ডায়েট, ভিটামিনছ, মিনাৰেলছ, সেইবোৰ আপোনালোকৰ বডিলৈ গৈছেনে নাই। খালি বোলে উঠত লিপ গ্লছ লগাই বাহিৰলৈ ওলাই গৈছোঁ তেনেকৈ আপোনালোকৰ লিপছ পিংক এণ্ড বেবী ছফ্ট হ'ব নোৱাৰে। আপোনালোকে ইণ্টাৰনেলি নিজক নিউট্ৰিশ্যন প্ৰভাইড কৰিব লাগিব। হোম ৰেমেডিকেইটা ডিছকাছ কৰাৰ আগতে আপোনালোকে জানিব লাগিব লিপছ ড্ৰাই কেলে হয়। আপোনালোকৰ লিপছ যদি পিংক নাইবা বেবী ছফ্ট নহয়, মানে উদ দুটা যদি সিমান কোমল নহয়, তেতিয়াহ'লে তাৰ ফাৰ্ষ্ট ৰিজন কি হ'ব পাৰে? সেয়া হ'ব পাৰে জেনেটিক, মানে সেইটো আপোনালোকৰ জেনেটিক প্ৰব্লেম হয়, আপোনালোকৰ ফেমিলিত সেইটো ইছ্যু আছে, সেইকাৰণে আপুনিও সেইটো ইছ্যু ফেচ কৰিছে। ছেকেণ্ড ৰিজনটো হ'ল, যদি আপোনালোকৰ শৰীৰত যদি ভিটামিন বি টু আৰু ভিটামিন বি থ্ৰীৰ অভাৱ আছে, তেতিয়াও আপোনালোকৰ উজ্জুৰি হ'ব বহুত ড্ৰাই, দেন বহুত বেছি ৰাফ এণ্ড ছফ্ট একদমেই নহয়। থাৰ্ড ৰিজনটো হ'ল, যদি আপোনালোকে আপোনালোকৰ উজ্জুৰি এনিটাইম চেলেকি থাকে জিভাৰে, বহুতৰে এইটো অভ্যাস আছে, এটা বেড হেবিট হয় সেইটো, তেখেতসকলে কি কৰে, উটকিটা কামুৰি থাকে নাইবা জিভাৰে চেলেকি থাকে, তেনেকুৱাকৈ আপোনালোকে যদি জিভাৰে চেলেকি থাকে তেতিয়াহ'লে উট দুটা জাষ্ট অলপ সময়ৰ কাৰণে আপোনালোকৰ ছফ্ট লাগিব, বাট লং টাৰ্মত সেইটো আপোনালোকৰ উট দুটাক ডেমেজ কৰিব আৰু উঠৰ যিটো ছফ্টনেছ সেইটো নাইকিয়া হৈ যায়। নেক্সট ৰিজনটো হ'ল, যদিহে আপোনালোকে বহুত ল' কোৱালিটি লিপষ্টিক নাইবা লিপ গ্লছ নাইবা লিপ বাম ইউজ কৰে, তেতিয়াও আপোনালোকৰ উজ্জুৰি হ'ব পাৰে ড্ৰাই। এইবোৰ প্ৰডাক্টছ আপোনালোকে লিপছৰ কাৰণে ইউজ কৰে, তাত যদি ছান প্ৰটেকশ্যন নাই, এছ পি এফ নাই, তেতিয়াহ'লে আপোনালোকৰ লিপছ ডেমেজ হোৱাৰ চান্স থাকে যেতিয়া আপোনালোকে বাহিৰত ওলাই যায়। ইয়াৰ বাহিৰেও যদি আপোনালোকে এণ্টিবায়'টিক লৈ আছে নাইবা কিবা এনেকুৱা ট্ৰিটমেণ্ট চলাই আছে য'ত আপোনালোকৰ স্কিনৰ কালাৰ লাইট কৰিব বিচাৰিছে আপোনালোকে, সেই ট্ৰিটমেণ্টত যিবোৰ মেডিচিন ইউজ হয় তাৰ কাৰণে আপোনালোকৰ নিগেটিভ ইফেক্ট পৰিব পাৰে লিপছৰ ওপৰত। নাইবা যদি আপোনালোকে বহুত গৰম কফি, বহুত গৰম চাহ খায়, তেতিয়াও আপোনালোকৰ উঠ জুৰি ডেমেজ হোৱাৰ চান্স থাকে। আৰু ডিহাইড্ৰেশ্যন এটা খুব কমন ৰিজন হয় ড্ৰাই লিপছ। অকল ড্ৰাই লিপছ বুলিয়ে নহয়, আমাৰ স্কিনৰ কাৰণে, আমাৰ বডিৰ কাৰণে পানীটো খুবেই ইম্পৰ্টেণ্ট হয়। আমি আমাৰ বডিক হাইড্ৰেটেড ৰাখিব লাগে, লাইক 2 to 3 liters ৱাটাৰ ইন আ ডে। যদি আপোনালোকে পানী কমকৈ খায় তেতিয়াও আপোনালোকৰ লিপছ ড্ৰাই হোৱাৰ চান্স থাকে। লাষ্ট এণ্ড যিটো খুব ইম্পৰ্টেণ্ট ৰিজন বুলি মই ভাবোঁ, সেয়া হ'ল যদি এগৰাকী ব্যক্তিয়ে এনিমিয়াত ভুগি আছে। এনিমিয়া মানে হ'ল আপোনালোকৰ ব্লাডত, আপোনালোকৰ তেজত যিখিনি এমাউণ্ট আইৰণ থাকিব লাগে সেইখিনি নাই, নাইবা আপোনালোকৰ হিমগ্ল'বিন বহুত কম হয়, তেতিয়াও আপোনালোকৰ উজ্জুৰি হ'ব পাৰে বহুত ক'লা, মানে বহুত ডাৰ্ক কালাৰৰ হ'ব পাৰে। এনিমিয়া হ'লে আপোনালোকৰ উজ্জুৰিত নেগেটিভ ইফেক্ট পৰিব, ডেমেজ হ'ব আৰু লগতে আপোনালোকৰ লিপছৰ কালাৰ হ'ব খুব ডাৰ্ক। এতিয়া মই আপোনালোকক সেই হোম ৰেমেডিটোৰ বিষয়ে কওঁ। খুব ইজি হোম ৰেমেডি হয়, আপোনালোকে ল'ব লাগিব অকণমান ঘি নাইবা কোকোনাট অইল, আৰু যদি কোকোনাট অইল নাই তেতিয়াহ'লে অলিভ অইল, কিন্তু বেষ্ট হয় ঘি। আপোনালোকে ঘি লৈ ল'ব অকণমান জাষ্ট, দেন আপোনাৰ উট দুটাত এনেকৈ ৰাব কৰিব, লাইক 1 মিনিটমান আপোনালোকে মাছাজ দিব পাৰে আৰু ৰাতি কৰিব এইটো শোৱাৰ আগত। দেন যেতিয়া আপোনালোকে ৰাতিপুৱা উঠিব মৰ্ণিঙত জাষ্ট পানীৰেহে ৰিন্স কৰিব, মানে জাষ্ট ধুই দিলে হৈ গ'ল। আৰু এয়া আপোনালোকে কৰিব লাগিব ডেইলি, এভৰি নাইট, মানে ডেইলি ৰাতি শোৱাৰ আগত আপোনালোকে ঘি মাছাজ কৰিব লাগিব আপোনাৰ উট দুটাত। হয়নে ইজি? নেক্সট আপোনালোকে কৰিব লাগিব লিপছ দুটাৰ স্ক্ৰাবিং, আৰু স্ক্ৰাব কৰিবলৈ আপোনালোকে ইউজ কৰিব অকণমান চেনি, আৰু সেই চেনিখিনিত আপোনালোকে মিহলাই ল'ব এটা অইল,
মই যি অইল মেনশ্যন কৰিছোঁ আপোনালোকে ঘি ইউজ কৰিব পাৰে কোকোনাট অইল ইউজ কৰিব পাৰে নাইবা অলিভ অইল তাৰপিছত সেই যিটো মিক্সাৰ সেয়া আপোনালোকে উঠত এনেকৈ স্ক্ৰাব কৰিব লাগিব আৰু এই স্ক্ৰাব আপোনালোকে ইউজ কৰিব টুৱাইচ ইন আ উইক মানে সপ্তাহত দুবাৰকৈ স্ক্ৰাবিং আপোনালোকে খুব লাহে লাহে কৰিব যেতিয়া আপোনালোকে স্ক্ৰাবিং কৰিব তেতিয়া আপোনালোকৰ উঠৰ যি ডেমেজ স্কিন আছে সেয়া নাইকিয়া হৈ যাব মানে ওলাই যাব আৰু লগতে এই স্ক্ৰাবিংটোৱে আমাক নিউ স্কিন জেনেৰেট কৰাত হেল্প কৰিব যদি আপোনালোকে এটা হেল্ডি ডায়েট লয় তেতিয়াহ'লে সেই যে নতুন স্কিন যিটো জেনেৰেট হ'ব সেইটো লাইট কালাৰৰ হ'ব বহুত ব্ৰাইট হ'ব আৰু লগতে খুব ধুনীয়া হ'ব আৰু তেতিয়া আপোনালোকে পাব বেবি ছফ্ট পিংক লিপছ স্ক্ৰাবিং কৰাৰ পিছত উজুৰি ধুই পেলাব আৰু তাৰপিছত আপোনালোকে ময়শ্চাৰাইজাৰ লগাব নাপাহৰিব আৰু ময়শ্চাৰ কি এপ্লাই কৰিব পাৰে আপোনালোকে এল'ভেৰা যদি ফ্ৰেছ এল'ভেৰা আছে সেয়া আপোনালোকে ডিৰেক্টলি এপ্লাই কৰিব পাৰে নাইবা তিয়ঁহ পিচেছ কাটি সেয়া আপোনালোকে উঠত এপ্লাই কৰিব পাৰে এই মাছাজ এণ্ড স্ক্ৰাবিঙৰ বাহিৰেও মই আপোনাক দিম এটা খুব কুইক টিপ আৰু সেয়া ইমান ইউজফুল হয় মানে মই নিজে এপ্লাই কৰোঁ সেইটো আপোনালোকে ডেইলি ৰাতি শোৱাৰ আগত নাভিত যিকোনো নেচাৰেল অইল লগাই শুব সেয়া সৰিয়হ তেল হ'ব পাৰে নাইবা কোকোনাট অইল অলিভ অইল যি আছে ঘৰত সেয়া আপোনালোকে ইউজ কৰক আৰু ট্ৰাই কৰিব যাতে সেয়া নেচাৰেল অইল হয় আপোনালোকে ডেইলি ৰাতি শোৱাৰ আগত নাভিত দুটুপাল অইল দি মাছাজ কৰি শুই যাব আৰু দেখিব আপোনালোকৰ লাহে লাহে ড্ৰাই লিপছৰ প্ৰব্লেম নাইকিয়া হৈ গৈছে অকল ড্ৰাই লিপছ বুলিয়ে নহয় আপোনালোকৰ যদি গৰহা ফাটে নাইবা আপোনালোকৰ যদি হাতত বহুত বেছি ড্ৰাইনেছ আছে আৰু যদি আপোনালোকৰ ভৰি তলুৱাৰ স্কিন বহুত ড্ৰাই তেতিয়াহ'লে সেয়াও নাইকিয়া হৈ যাব এজুৰি পিংক এণ্ড বেবী ছফ্ট লিপছ পাবলৈ আপোনালোকে ইণ্টাৰনেলি হেল্ডি হ'ব লাগিব বাকী এই হোম ৰেমিডিজবোৰ পিছত আহিব আগতে আপোনালোকে ইণ্টাৰনেলি হেল্ডি হওক ভাল ডায়েট লওক আই হোপ এই হোম ৰেমিডিজকেইটা কামত আহিব এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলি মেম্বাৰ্ছৰ লগত শ্বেয়াৰ কৰিব যাতে মেক্সিমাম লোকে এই হোম ৰেমিডিকেইটা ইউজ কৰি তাৰ পৰা বেনিফিটছ পায় এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম আপোনালোকলৈ সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি ষ্টে হেপ্পী এণ্ড ষ্টে হেল্ডি লাভ ইউ অল